অভয়পুরীৰ যোগীখোপা ফেমিলি ৰেষ্টুৰেণ্ট এণ্ড ৰিজৰ্টত আৰক্ষীৰ অভিযান অভিযানত নগদ 453,897 টকা জব্দ কৰিছে যোগীখোপা আৰক্ষীয়ে তিনিখন বিলাসী বাহন সহ 6টাকৈ মোবাইল ফোন জব্দ কৰা হৈছে জুৱা খেলি থকা অৱস্থাতে 6জন জুৱাৰীকো আটক কৰিছে আৰক্ষীয়ে আটকাধীন দিলুৱাৰ হুছেইন শ্বহীদুল হক শফিকুল ইছলাম লগতে গণিৰুদ্দিন আহমেদ মফিজুদ্দিন আহমেদ গৌতম তাতিক আৰু আটক কৰিছে আৰক্ষীয়ে জুৱা খেলৰ আয়োজক আছিল নজৰুল হক নজৰুল হককো ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে দীৰ্ঘদিনৰ পৰা এই ৰেষ্টুৰেণ্টখনত অবৈধ জুৱা খেল চলাৰ অভিযোগ উত্থাপন হৈ আছে আৰক্ষীয়ে অভিযান চলাইছিল যোগীখোপা আৰক্ষীয়ে অভিযান চলাই এই 6টাকৈ জুৱাৰীক আটক কৰিছে দীৰ্ঘদিন ধৰি এই ৰেষ্টুৰেণ্টখনত জুৱা খেলৰ আয়োজন কৰি আহিছিল বুলি জানিব পৰা গৈছে নজৰুল হকে এই জুৱা খেলৰ আয়োজন কৰি আহিছিল দীৰ্ঘদিন ধৰি এই ৰিজৰ্টখনত আৰক্ষীয়ে অভিযান চলাই যোগীখোপা আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে এই সকলোকে উল্লেখযোগ্য যে অভয়পুৰীৰ যোগীখোপা ফেমিলি ৰেষ্টুৰেণ্ট এণ্ড ৰিজৰ্টত আৰক্ষীয়ে অভিযান চলাই অভিযানত বৃহৎ পৰিমাণৰ নগদ ধনো জব্দ কৰিবলৈ সক্ষম হৈছে অভিযানত নগদ ধন 453,897 টকা জব্দ কৰিছে যোগীখোপা আৰক্ষীয়ে তিনিখন বিলাসী বাহনসহ 6টাকৈ মোবাইল ফোনো জব্দ কৰিছে জুৱা খেলি থকা অৱস্থাতে 6টাকৈ জুৱাৰীকো আটক কৰিছে আৰক্ষীয়ে আটকাধীন হৈছে দিলুৱাৰ হুছেইন শ্বহীদুল হক শফিকুল ইছলাম গণিৰুদ্দিন আহমেদ মফিজুদ্দিন আহমেদ গৌতম তাতিক আৰক্ষীয়ে আটক কৰিছে সমান্তৰালকৈ এই জুৱা খেলৰ আয়োজক আছিল নজৰুল হক নজৰুল হকো ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে বুলি জানিব পৰা গৈছে দীৰ্ঘদিন ধৰি এই ৰেষ্টুৰেণ্টখনত অবৈধ জুৱা খেলৰ বেহা চলাই গৈছিল এই নজৰুল হকে তাতে মানে আজি মানে 4টা বজাত খবৰ পালোঁ যে তাত জুৱা খেল চলি আছে বুলি আমি ইমিডিয়েটলি গ'লোঁ মই চিয়াৰ ষ্টাফ গৈ গৈ কিনে তাত ৰেড কৰা হ'ল তাত 1 নম্বৰ ফ্লৰ যিটো মানে কোঠা আছে মানে হোটেলৰ ৰুমটো মানে 104 মানে ৰেষ্টুৰেণ্টৰ মানে ফাৰ্ষ্ট ফ্লৰ তাতে মানে গৈ দেখিলোঁ যে 6জন মানুহ মানে এই জুৱা খেলি আছে মানে কাৰ্ডছ খেলি আছে আৰু মানে যথেষ্ট কেছ আছিলে তেওঁলোকৰ লগত তাৰপিছত আমি কাউণ্ট কৰিলোঁ চিজ কৰিলোঁ তাত গম পালোঁ যে 453,897 কেছত আমি পাইছোঁ কেছ টকা লগতে 12টামান ছেট পাইছোঁ মানে আমাৰ এই প্লেইং কাৰ্ডছৰ মানে তাজপাত পাইছোঁ আৰু লগতে 3খন গাড়ীও মানে চিজ কৰা হৈছে মানে কাৰ কিয়া চেল্টছ আছিলে এখন এছ কছ আছিলে এখন